নমস্কার, ইয়া নিউজ কেয়া ষ্টুডিঅ'ত মই ৰশ্মিতা। বেজৰ নাকতে ঘৰ, নগাঁৱত গৃহৰক্ষী জোৱানৰ পৰা জব্দ কৰা হৈছে গুলী আৰু ড্ৰাগছ। গৃহৰক্ষী জোৱান মজিবুৰ ৰহমানৰ পৰা জব্দ কৰা হৈছে 303 ৰাইফলৰ 10 জাই গুলী। জোৱানজনৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ হেৰইন। নগাঁৱৰ এণ্টি নাৰ্কটিক স্কোৱাডে জব্দ কৰিছে এই সামগ্ৰীখিনি। বৰাবাৰ জনাইছোঁ যে নগাঁৱত এতিয়া দেখিবলৈ পোৱা গৈছে যে গৃহৰক্ষী জোৱানৰ পৰাই গুলী আৰু ড্ৰাগছ জব্দ কৰা হৈছে। গৃহৰক্ষী জোৱান মজিবুৰ ৰহমানৰ পৰা জব্দ হৈছে 303 ৰাইফলৰ 10 জাই গুলী। জোৱানজনৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ হেৰইন। নগাঁৱৰ এণ্টি নাৰ্কটিক স্কোৱাডে জব্দ কৰিছে এই সামগ্ৰীখিনি। ফলত আছে আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰা। নীলোৎপল, দেখিবলৈ পোৱা গৈছে যে নগাঁৱৰ গৃহৰক্ষী জোৱানৰ পৰা গুলী আৰু ড্ৰাগছ উদ্ধাৰ কৰা হৈছে। নীলোৎপল, নিশ্চয়কৈ ৰশ্মিতা, নগাঁৱৰ হোজাই আৰক্ষীত কৰ্মৰত এগৰাকী গৃহৰক্ষী জোৱান, তেওঁ হোজাই শংকৰদেৱ নগৰত কৰ্মৰত হৈ আছে আৰু তেওঁৰ ঘৰত অভিযান চলাই নগাঁৱৰ এণ্টি নাৰ্কটিক স্কোৱাডে 303 ৰাইফলৰ 10 জাই সজীৱ গুলী আৰু বৃহৎ পৰিমাণৰ হেৰইন উদ্ধাৰ কৰা সক্ষমতা। আৰু এই খবৰে নিশ্চয়কৈ চাঞ্চল্য সৃষ্টি কৰিছে। কেইদিনমান পূৰ্বে নগাঁৱৰ বৰঘাট আৰক্ষী এগৰাকী গৃহৰক্ষী জোৱান আৰু এগৰাকী আৰক্ষী কনিষ্টেবল গৰু চিণ্ডিকেটত জড়িত হোৱাৰ তথ্য লাভ কৰিছিল নগাঁও আৰক্ষীয়ে। আৰু তাৰ পিছত দেখিবলৈ পোৱা গৈছে হোজাই আৰক্ষী এগৰাকী গৃহৰক্ষী জোৱানৰ ঘৰৰ পৰা আৰক্ষীয়ে 303 ৰাইফলৰ 10 জাই সজীৱ গুলী লগতে হেৰইন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। বটদ্ৰৱাৰ ধনিয়া ভেটিত অভিযান চলাইছিলে নগাঁৱৰ এণ্টি নাৰ্কটিক স্কোৱাডে আৰু নিশ্চিতভাৱে এই খবৰখিনি বিপাঙত পেলাইছে আৰক্ষী। কাৰণ বাৰে বাৰে দেখিবলৈ পোৱা গৈছে যে আৰক্ষীৰ যি গৃহৰক্ষী জোৱানসকল দেখিবলৈ পোৱা গৈছে অপৰাধমূলক কাৰ্যত জড়িত হৈ পৰিছে, যাৰ পৰিৱৰ্তে কিন্তু আৰক্ষীৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। ইতিমধ্যে গৃহৰক্ষী জোৱানজনক অধিক তথ্যৰ সন্দৰ্ভত জেৰা অব্যাহত ৰখা হৈছে। কিন্তু এটা কথা ক'ব লাগিব যে ড্ৰাগছ ব্যৱসায়ীৰে যে সু সম্পৰ্ক আছিলে এই ৰফিকুল ইছলাম নামৰ আৰক্ষী জোৱানজনৰ, সেই কথা মজিবুৰ ৰহমান নামৰ আৰক্ষী জোৱানজনৰ, সেই কথাখিনি নিশ্চিত হৈ পৰিছে। কাৰণ দেখিবলৈ পোৱা গৈছে যে তেওঁ নিজৰ ঘৰতে বৃহৎ পৰিমাণে হেৰইন লুকুৱাই থৈছিলে, হয়তো কোনো ঠাইত বিক্ৰীৰ বাবে আনিছিলে আৰু ড্ৰাগছ ব্যৱসায়ীক সহযোগ কৰিছিলে। এনেদৰে আৰক্ষী গৃহৰক্ষী জোৱানে ড্ৰাগছ ব্যৱসায়ীক সহযোগ কৰাৰ ফলশ্ৰুতিয়ে দেখিবলৈ পোৱা গৈছে যে নগাঁও বা মধ্য অসমত ড্ৰাগছৰ ব্যাপক ব্যৱসায় দেখিবলৈ পোৱা গৈছে আৰু ড্ৰাগছৰ পৰিভৰ বৃদ্ধি হোৱাৰ অন্তৰালত যে এনে একাংশ দুৰ্নীতিগ্ৰস্ত আৰক্ষী জড়িত হৈছে সেয়াও কিন্তু নিশ্চিত হৈ পৰিছে। ৰশ্মিতা, নগাঁৱৰ পৰা যিটো ড্ৰাগছ বিৰোধী অভিযান তীব্ৰতৰ কৰি তোলা হৈছিল আৰু প্ৰান্তে প্ৰান্তে চলিছিল অভিযান, গতিকে গৃহৰক্ষী জোৱানৰ ঘৰতে যদি ড্ৰাগছ ওলায় তেনেহ'লে আনসকলৰ কি হ'ব? গতিকে স্থানীয় ৰাইজৰ নিশ্চয়কৈ আস্থা হেৰাই যাব এতিয়া আৰক্ষী বা গৃহৰক্ষী জোৱানৰ ওপৰত, আৰু বৰ্তমান আন কোনো স্থানত জেৰা চলোৱাৰ সম্ভাৱনা আছে নেকি বা অভিযান চলোৱাৰ সম্ভাৱনা আছে নেকি? কিবা নিৰুৎপল, নিশ্চয় ৰশ্মিতা, এটা কথা ক'ব লাগিব যে নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ ইয়াৰ পূৰ্বে কৈছে যে অপৰাধীৰ ক্ষেত্ৰত কিন্তু অপৰাধৰ ক্ষেত্ৰত আৰক্ষী বা সাধাৰণ লোক কাৰো মাজত বাদ বিচাৰ কৰা নহয়। যদি আৰক্ষী অপৰাধত জড়িত হৈ আছে তেনেহ'লে কিন্তু আৰক্ষীৰ বিৰুদ্ধে কঠোৰ অভিযান চলোৱা হ'ব আৰু সেয়াই দেখিবলৈ পোৱা গৈছে বিগত সময়ছোৱাত আৰক্ষী দুৰ্নীতিবিদ্ধ বিৰুদ্ধে কিন্তু কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে নগাঁও আৰক্ষীয়ে। আৰু এইগৰাকী যিগৰাকী গৃহৰক্ষী জোৱান তেওঁ হোজাই আৰক্ষীত কৰ্মৰত, হোজাই জিলা আৰক্ষী শংকৰদেৱ নগৰ এখন আৰক্ষী চকীত কৰ্মৰত হৈ আছে মজিবুৰ। গতিকে মজিবুৰৰ বিষয়ে তথ্য লাভ কৰিছিল নগাঁও এণ্টি নাৰ্কটিক স্কোৱাডে আৰু বিগত কিছুদিন ধৰি গোপনে তেওঁৰ অনুসন্ধান অব্যাহত ৰাখিছিল আৰু যোৱাকালি যি গোপন সূত্ৰৰ ভিত্তিত ফৰ্ম খেলি পেলাই দেখিবলৈ পোৱা গৈছিলে যে মজিবুৰ ৰহমানৰ ঘৰত আৰক্ষীয়ে নগাঁও আৰক্ষীয়ে এণ্টি নাৰ্কটিক স্কোৱাডে অভিযান চলাইছিলে আৰু এণ্টি নাৰ্কটিক স্কোৱাডে অভিযান চলাই বৃহৎ পৰিমাণে হেৰইন জব্দ কৰিছে। বটদ্ৰৱাৰ ধনিয়া ভেটি বুলি ক'লে যে আমি চাওঁ তেতিয়াহ'লে বটদ্ৰৱা কাণ্ডলৈ মনত পেলাব লাগিব। বটদ্ৰৱা কাণ্ড যি কাণ্ডই সমগ্ৰ অসম জোকাৰি গৈছিলে সেই বটদ্ৰৱা কাণ্ড সংঘটিত হৈছিলে এই ধনিয়া ভেটিৰে। গতিকে সেই ধনিয়া ভেটিৰে যি এগৰাকী কুখ্যাত অপৰাধী হিচাপে পৰিগণিত হৈ পৰিছে এগৰাকী আৰক্ষীজনৰ মজিবুৰক ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে। হয়তো মজিবুৰৰ লগত আৰু কোনো অপৰাধীৰ সংযোগ আছে নেকি বা কোনো আৰক্ষী গৃহৰক্ষী জোৱান জড়িত হৈ আছে নেকি বা আৰক্ষী বিষয়া জড়িত হৈ আছে নেকি, সেইসমূহ বিষয়ে তদন্ত চলিব, জেৰা চলিব আৰু তাৰপিছত সকলো তথ্য পোহৰলৈ আহিব। ৰশ্মিতা, ধন্যবাদ জনাইছোঁ নীলোৎপল আপোনালৈ। নিশ্চয়কৈ আৰু বহুতো অনুসন্ধানৰ পিছতে তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে, কিন্তু আমি জনাইছোঁ যে গৃহৰক্ষী জোৱানৰ পৰা ইতিমধ্যে গুলী আৰু ড্ৰাগছ জব্দ কৰা হৈছে নগাঁৱত আৰু ইয়াৰ পিছতে তৎপৰতা অৱলম্বন কৰিছে নগাঁও আৰক্ষীয়ে। মজিবুৰ ৰহমান যিগৰাকী গৃহ আৰক্ষী জোৱানৰ পৰা জব্দ কৰা হৈছে 303 ৰাইফলৰ 10 জাই গুলী, উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ হেৰইন, নগাঁৱৰ এণ্টি নাৰ্কটিক স্কোৱাডে জব্দ কৰিছে এইখিনি সামগ্ৰী। দিল্লী আৰু মুম্বাইত এতিয়া কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিছে। মায়ানগৰী মুম্বাইত 144 ধাৰা জাৰি কৰা হৈছে। আজিৰ পৰা 7 জানুৱাৰীলৈ জাৰি কৰা হৈছে ধাৰা। কৰোণা আৰু অমিক্ৰনৰ সংক্ৰমণ বৃদ্ধিৰ বাবে সিদ্ধান্ত লোৱা হৈছে। নতুন বৰ্ষ উদযাপনৰ নামত চলিবলগীয়া পাৰ্টি নিষেধাজ্ঞা জাৰি কৰা হৈছে। আজিৰে পৰা মুম্বাইত বন্ধ কৰা হৈছে বাৰ, হোটেল, ৰেষ্টুৰাঁ, ৰিজৰ্ট আৰু ক্লাব। ৰাজধানী দিল্লীতো 1000ৰো অধিক লোক ইতিমধ্যে কৰোণাত আক্ৰান্ত হৈছে। এদিনতে কৰোণাত আক্ৰান্তৰ হাৰ হৈছে 86 শতাংশলৈ বৃদ্ধি পাইছে। 7 মাহৰ ভিতৰত বুধবাৰৰ দিনটোত সৰ্বাধিক লোক আক্ৰান্ত হৈছে কৰোণাত।
আৰু ইফালে জম্মু কাশ্মীৰৰ নিৰাপত্তাৰক্ষী বাহিনীৰ বৃহৎ সফলতা জম্মু কাশ্মীৰৰ 6 দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী নিহত নিহতকেইটাৰ ভিতৰত দুটাকৈ পাকিস্তানী সন্ত্ৰাসবাদী জম্মু কাশ্মীৰৰ দুটাকৈ ঠাই নিৰাপত্তাৰক্ষী বাহিনীয়ে চলাইছিল অভিযান জম্মু কাশ্মীৰৰ কুলগাম আৰু অনন্তনাগত চলিছিল অভিযান কুলগামত 3টা আৰু অনন্তনাগত 3টাকৈ সন্ত্ৰাসবাদী নিহত হৈছে পুনৰবাৰ জনাইছো যে জম্মু কাশ্মীৰত নিৰাপত্তাৰক্ষী বাহিনীৰ বৃহৎ সফলতা জম্মু কাশ্মীৰৰ 6 দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী হৈছে নিহত নিহতকেইটাৰ ভিতৰত আছে দুটাকৈ পাকিস্তানী সন্ত্ৰাসবাদী জম্মু কাশ্মীৰৰ দুটাকৈ ঠাই নিৰাপত্তাৰক্ষী বাহিনীয়ে চলাই গৈছিল অভিযান জম্মু কাশ্মীৰৰ কুলগাম আৰু অনন্তনাগত চলিছিল অভিযান কুলগামত 3টা আৰু অনন্তনাগত 3টাকৈ সন্ত্ৰাসবাদী হৈছে নিহত নাগালেণ্ডত পুনৰ সমাহলৈ থাকিব আফস্পা নতুন পুনৰ সমাহলৈ অশান্ত অঞ্চল ঘোষণা কৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে ডিচেম্বৰ 30 তাৰিখৰ ভিতৰত সমাহৰ কাৰণে এখন ৰাজপত্ৰিত জাননী যোগেদি ৰাজ্যখনক অশান্ত অঞ্চল হিচাপে চিহ্নিত কৰা হৈছে ইতিমধ্যে আফস্পা প্ৰত্যাহাৰক লৈ আয়োগ গঠন কৰিছে কেন্দ্ৰীয় চৰকাৰে চৰকাৰী জাননীখনত উল্লেখ হৈছে যে নাগালেণ্ডৰ পৰিস্থিতি এনেভাৱে ভয়ংকৰ আৰু অশান্ত হৈ পৰিছে যে ইয়াক নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষী সেনা বাহিনীৰ সহযোগৰ প্ৰয়োজন হ'ব উল্লেখযোগ্য যে নাগালেণ্ডৰ মঞ্জিদাৰ সেনাবাহিনীৰ হাতত 14 নিৰীহ লোকৰ প্ৰাণ যোৱাৰ পিছতেই সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত এই আইনখন বাতিলৰ দাবী উত্থাপন হৈছিল নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিউ ৰিঅ'য়ো আইনখন বাতিলৰ পোষকতা কৰিছিল নাগালেণ্ড বিধানসভাই এই সন্দৰ্ভত এক প্ৰস্তাৱ গ্ৰহণ কৰিছিল ইয়াৰ উপৰিও আইনখন বাতিলৰ পৰ্যালোচনা কৰিবলৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে 26 ডিচেম্বৰ তাৰিখে এখন উচ্চ পৰ্যায়ৰ কমিটিও গঠন কৰি দিছিল ভাৰতৰ মহাপঞ্জীয়ক নাগালেণ্ডৰ মুখ্য সচিব তথা আৰক্ষী সঞ্চালক প্ৰধান নাগালেণ্ডত নিয়োজিত অৰ্ধসামৰিক বাহিনীৰ মুৰব্বী সেনাবাহিনী গৃহ মন্ত্ৰণালয় আৰু চোৰাংচোৱা সংস্থাৰ প্ৰতিনিধিক লৈ এই কমিটিখন গঠন কৰা হৈছিল উল্লেখযোগ্য যে নাগালেণ্ডৰ লগতে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই আইনখন বাতিলৰ দাবী উত্থাপন কৰিছিল ইফালে শোণিতপুৰৰ বৰচলাত বাঘৰ আতংক এটা গোহালিত এতিয়াও সোমাই আছে এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা নিশা ওলাই আহিছিল এই বাঘটো এটা গৰু নিধন কৰি গোহালিটোত এতিয়াও সোমাই আছে বাঘটো ঘটনাস্থলীত বনকৰ্মী দল উপস্থিত হৈ বাঘটোক ট্ৰেংকুলাইজ কৰাৰ চেষ্টা অব্যাহত ৰাখিছে ঘটনাক লৈ অঞ্চলটোৰ সৃষ্টি হৈছে তীব্ৰ আতংকৰ পুনৰবাৰ জনাইছো যে শোণিতপুৰৰ বৰচলাত এতিয়া বাঘৰ আতংক এক্সক্লুচিভ দৃশ্যাংশ আমি দেখি পাইছো যে গোহালিত এতিয়াও এটা প্ৰকাণ্ড নাহৰ ফুটুকি ক্ষমা কৰিব প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ সোমাই আছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা নিশাৰ ভাগত ওলাই আহিছিল এই বাঘটো এটা গৰু নিধন কৰিছে আৰু তাৰপিছতে গোহালিত এতিয়াও সোমাই আছে এইটো বাঘ হোজাইত বনৰীয়া হাতীয়ে পথ আগুচি ধৰিলে জিলা উপায়ুক্তৰ কনভয়ৰ হোজাই আৰু টুমপ্ৰেং সংযোগী গড়কাপ্তানি পথাৰত থেপেলা গুৰিত এই ঘটনা বুধবাৰে আবেলি হোজাই জিলাৰ উপায়ুক্ত অনুপম চৌধুৰীয়ে বিশেষ কামৰ বাবে পশ্চিম কাৰ্বি আংলং দিশে যোৱাৰ পথত এটা বনৰীয়া হাতীয়ে জিলা উপায়ুক্তৰ কনভয়ৰ আগভেটি ধৰাত সৃষ্টি হৈছে তীব্ৰ আতংকৰ অৱশ্যে পৰৱৰ্তী সময়ত বন বিভাগৰ লোক উপস্থিত হৈ পতাকা ফুটাই বনৰীয়া হাতীটো বনাঞ্চললৈ খেদি পঠায় যদিও বহু সময় ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা ইয়াৰ মাজতে গাড়ীৰ পৰা নামি উপায়ুক্ত অনুপম চৌধুৰীয়ে হাতীয়ে পথ আগুচি ধৰা পৰিস্থিতিৰো কিছু আভাস লয় বন বিভাগৰ লোকে হাতী খেদাৰ পিছত পুনৰ বাৰগন্তব্য স্থানলৈ সুকলমে যাত্ৰা কৰে জিলা উপায়ুক্তগৰাকীয়ে হোজাই আৰু কাৰ্বি আংলং কুমৰাঘাটা বন অঞ্চলৰ মাজত যিটো ৰাস্তা আছে তাতে এটা বনৰীয়া হাতী ওলায় সেই সময়তে আমাৰ হোজাই জিলাৰ উপায়ুক্ত ছাৰে আহি তাৰ অহাৰ সময়ত তাৰ গাড়ীৰ আগত হাতীটো পৰে তেতিয়া আমাৰ বনকৰ্মীজনে খবৰ পাই লগে লগে আমি উক্ত স্থানত পৌঁছো আৰু কিছুমান ফটকা ফুটোৱাত উক্ত হাতীটো বন অঞ্চললৈ পলাই যায় কিমান মিনিট ৰখিবলগীয়া হৈছে জিলা উপায়ুক্ত তেতিয়া প্ৰায় 10-15 মিনিটমান ঢুকিছে কোনোলৈকে বম মৰাৰ পিছত গুচি গ'ল হাতীটো অঁ আমি বম মৰাৰ পিছত হাতীটো বন অঞ্চললৈ পলাই গ'ল
উঠিছে বাতৰি মাজলৈ। পহিলা জানুৱাৰীৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব ডিগবৈ নাজিৰাটিং পৰ্যটনস্থলীৰ উৎসৱ। মাজৰ মাথো আৰু এটা দিন বাকী। নাজিৰাটিং পৰ্যটনস্থলীৰ প্ৰস্তুতি বৰ্তমান তুংগত। বিধায়ক সুৰেণ ফুকনৰ নেতৃত্বত দিনে ৰাতিয়ে কাম কৰি পৰ্যটনস্থলীখন সজাই পৰা তুলিছে কমিটিৰ যুৱক যুৱতীৰ লগতে তামুলী গাঁৱৰ স্থানীয় ৰাইজসকলে। মনোৰম পৰিৱেশত অৱস্থিত এই পৰ্যটন ক্ষেত্ৰখনত দূৰ দূৰণিৰ পৰ্যটক তথা বনভোজ খাবলৈ অহা লোকসকল আকৰ্ষণ কৰিবলৈ সক্ষম হ'ব বুলি আশা কৰিছে বিধায়কে। অহা এক জানুৱাৰীৰ পৰা তিনি জানুৱাৰীলৈকে অনুষ্ঠিত হ'বলগীয়া পৰ্যটন মেলাৰ মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে বিশেষ আকৰ্ষণ হিচাপে উপস্থিত থাকিব অসমৰ জনপ্ৰিয় গায়ক জুবিন গাৰ্গ। বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিলৈ পৰিণত হ'বলগীয়া এই পৰ্যটন উৎসৱত লাখ লাখ ৰাইজৰ উপস্থিতি কামনা কৰিছে ডিগবৈ বিধায়ক সুৰেণ ফুকনে। পৰিৱেশসমূহ সহযোগী দেখা যায় কিদৰে ইয়াত খুব সুন্দৰভাৱে দিনে নিশাই ইয়াত লোকসকল যিহেতু কৰ্মত ব্যস্ত হৈ পৰিছে চৌদিশে এক সুন্দৰ পৰিৱেশে বিৰাজমান হৈ উঠিছে আৰু প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এই নাজিৰাটিং পৰ্যটনস্থলীত অহা 2022 বৰ্ষৰ জানুৱাৰী মাহৰ 1, 2 আৰু 3 তাৰিখে ইয়াত বহুতো পৰ্যটকৰ ইয়াত ভিৰ লাগিব আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনস্থলীলৈ যিহেতু ইয়াত পৰিণত হ'ব বিভিন্ন সাংস্কৃতিক অনুষ্ঠানেৰে ইয়াত ভৰি পৰিব। আৰু আমাৰ লগত আছে স্থানীয় যিজন জনপ্ৰতিনিধি, আমি তেওঁৰ মুখেৰে কিছু কথা জানিবলৈ ইচ্ছুক কৰিম কিয়নো ইতিমধ্যে প্ৰায় 100% প্ৰস্তুতি ইয়াত হৈ পৰিছে। কি ক'ব এই ক্ষেত্ৰত আপুনি? হয়, নাজিৰাটিং তামুলী পৰ্যটন উৎসৱ 2021ত আমি পাতিছিলোঁ 1, 2, 3 তাৰিখে আৰু 22 বৰ্ষতো আমি 1, 2, 3 তাৰিখে আমি পতাৰ সিদ্ধান্ত কৰিছোঁ। আৰু আমাৰ মূল উদ্দেশ্য হৈছে আমাৰ গ্ৰাম্য অৰ্থনৈতিক সবল কৰা আৰু বিশেষকৈ এই পৰ্যটন উৎসৱত আমি 1 আত্মসহায়ক গোটক আমি দোকান দিবলৈ দিছোঁ আৰু 10 গৰাকীকৈ প্ৰতিটো আত্মসহায়ক গোটত মহিলা থাকে বা পুৰুষ হ'লেও থাকে। আমি 1,000 পৰিয়ালক আমি ইয়াত সংস্থাপিত কৰিবলৈ চেষ্টা কৰিছোঁ আৰু তেওঁলোকে থলুৱা খাদ্য, তেওঁলোকে নিজে বোৱা কাপোৰ বা নিজে প্ৰস্তুত কৰা কিছু সামগ্ৰী ইয়াত তেওঁলোকে বিক্ৰী কৰি লাভান্বিত হ'ব। যোৱা বৰ্ষটোত প্ৰায় 10 লক্ষতকৈ অধিক লোক ইয়াত সমবেত হৈছিলে। ৰাইজৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ বনভোজ খাবলৈ আহিছিলে পৰ্যটক আৰু যিহেতু এই অঞ্চলটি এটা ঐতিহাসিক নদী এখন আছে, ডিব্ৰু নদী, সুন্দৰ এখন অৰণ্য আছে আৰু ব্ৰিটিছৰ আমোলাতে ইয়াত যিটো স্থাপিত তেল শোধনাগাৰ ডিগবৈ এছিয়াৰ প্ৰথমটো শোধনাগাৰ সেইটো সময়তে ইয়াত স্থাপন কৰা হৈছিলে আৰু প্ৰজেক্ট যিটো মানে পানী পম্পু বুলি কয় ইয়াৰ পৰা শোধন কৰি ডিগবৈবাসী আজি পৰ্যন্ত সেই ব্ৰিটিছৰ আমোলৰ পৰা পানী খাই থাকে। গতিকে আজি বহু দৰ্শক ধৰি গুৱাহাটী, নগাঁও, তেজপুৰ আদিৰ পৰা ইয়ালৈ মাজে মাজে আহে। কিন্তু মই নিজে দেখিলোঁ, মই নিজে চেষ্টা কৰিলোঁ যে ইয়াত খুব সুন্দৰকৈ অসমৰ পৰ্যটন মানচিত্ৰত আমি ডিব্ৰু নৈখন নাজিৰাটিং তামুলী পৰ্যটন ক্ষেত্ৰত আমি তাত নামাকৰণ কৰাৰ পাৰিলে খুব ভাল হয় বুলি ভাবোঁ আৰু ইয়াৰ ৰাইজে সহযোগিতা আগবঢ়ালে মোক আৰু আগবঢ়াৰ কাৰণে আজি খুব এটা সুন্দৰ ৰূপ ইতিমধ্যে ৰূপ পাইছে আৰু আমি আশা ৰাখিছোঁ 2022 বৰ্ষৰ 1, 2, 3 তাৰিখে যি ইয়াত পৰ্যটন মেলা হ'ব এই উৎসৱটিয়ে আমাৰ ভাল মেছেজ এটা ৰাইজৰ মাজলৈ লৈ যাব। হয়, যিহেতু ক'ব লাগিব গ্ৰাম্য অৰ্থনীতি সবল কৰাৰ লক্ষ্যৰে যিহেতু এই পৰ্যটন মেলাখনৰ মেইন উদ্দেশ্যৰ লক্ষ্য বুলি ক'ব লাগিব কিয়নো ইয়াত গ্ৰাম্য অঞ্চলৰ বিভিন্ন লোক ইয়াত যিহেতু সমাগত হ'ব, তেওঁলোকৰ যিটো বিপণী ইয়াত আত্মসহায়ক গোটৰ বিপণীসমূহ ইয়াত দেখা পোৱা যাব আৰু তিনিদিনীয়া এই বৰ্ণাঢ্য যি পৰ্যটকস্থলীৰ যি কাৰ্যসূচী সেই কাৰ্যসূচীত সকলো পৰ্যটক লগতে ৰাইজৰ উপস্থিতি ইয়াত কামনা কৰিছে উদ্যোক্তাসকলে। শোণিতপুৰ মিছামাৰী সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যত বৃহৎ পৰিমাণৰ মূল্যৱান গছৰ কাঠৰ মুণ্ডা জব্দ। বন সুৰক্ষা বাহিনীৰ অভিযানত জব্দ কৰা হৈছে 40টা কাঠৰ কুণ্ডা আৰু 20খন চাইকেল। বন বিভাগৰ চকু ধূলি দি জিলাখনৰ বিভিন্ন প্ৰান্তলৈ চোৰাং কাঠ সৰবৰাহ কৰি আহিছে চোৰাং কাঠ ব্যৱসায়ীয়ে। দীৰ্ঘদিনৰ পৰা অভয়াৰণ্যখনত চলি আহিছে বন ধ্বংসৰ অভিযান। অভয়াৰণ্যৰ দুৰ্গম এলেকাত চোৰাং কটকটীয়া নিশাৰ ভাগত অবৈধভাৱে প্ৰৱেশ কৰি ইডালৰ পিছত সিডালকৈ মূল্যৱান গছ নিৰ্বিঘ্নে কাটি বন ধ্বংস চলাই গৈছে। কাঠকটীয়া দল এটা জংঘলৰ ভিতৰত প্ৰৱেশ কৰিছে সোণাৰীপুৰ অভয়াৰণ্যৰ ভিতৰত। চ' সেই মৰ্মে আমি ৰাতি আমি পেট্ৰলিং ডিউটি হেৰি কৰিলোঁ। পেট্ৰলিং ডিউটি কৰি আমি ৰাতিপুৱা এৰাউণ্ড 6টামান বজাত আকামিংবাৰী এণ্টি পচিং কেম্প এৰিয়াৰ ওচৰত আমি 40টা কুণ্ডা জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু আমি টোটেল 20খন চাইকেল আমি হেৰি চিজ কৰিছোঁ। কাঠটো সোণাৰীপুৰ বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ওলাইছে বুলি খবৰ পাইছিলোঁ আমি। খ্ৰীষ্টমাছ ছিজনত আৰু বিহুৰ ছিজনত, মাঘ বিহুৰ ছিজনত অকণমান ইলিগেলটো বাঢ়ে মানুহে গছ কাটক সোমোৱা আগৰ ৰেকৰ্ড মতে। চ' সেই মৰ্মে আমি অলৰেডি কেম্পবিলাকক আমাৰ ইনষ্ট্ৰাকশ্যন দি থোৱা আছে
সেই ডিউটি হেৰি কৰাৰ কাৰণে। ক'ত লৈ যাব বিচাৰিছিলে এইটো? বেলচিৰি নদীৰ ওচৰত আমি ৰিকভাৰ কৰিছোঁ। চ' বেলচিৰিৰ পৰা এইটো ফালে প্ৰবেবলি ঢেকিয়াজুলিৰ ফালে ওলাই যোৱাৰ সম্ভাৱনা আছে। শোণিতপুৰ বালিপৰাত অৰুণাচলী সুৰাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। বালিপৰাৰ পানীপুটাত চাৰিদুৱাৰ আৰক্ষীৰ অভিযান। অভিযানত বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰা জব্দ। এখন গেলামালৰ দোকানৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে সুৰাখিনি। গোপনে গেলামালৰ দোকানত অৰুণাচলী সুৰাৰ ৰমৰমীয়া ব্যৱসায়। আৰক্ষীয়ে জব্দ কৰিছে 58 কাৰ্টন অৰুণাচলী সুৰা আৰু জব্দ কৰা সুৰাখিনিৰ বজাৰ মূল্য কেইবা লক্ষাধিক হ'ব বুলি আশা কৰা হৈছে। গাঁও বুলি যিটো আছে এইটোৰ কথা আমি গম পাইছোঁ। উপনি সূত্ৰে গম পালোঁ যে তাতে মানে অবৈধভাৱে অৰুণাচলী মদ বিক্ৰী কৰি আছে ৰাহুল নাগুন বুলি পেলাই, ৰাহুল আৰু বিকাশ নাগুন, সিহঁতৰ ভাই ককাই দুটা, সেইটো দোকান দি পেলাই এটা মানে ভুচিমালৰ দোকান দি আছে গেলামালত, আৰু লগতে এইটো কাৰবাৰ কৰি আছে, ৱাইন শ্বপৰ কাৰবাৰটো কৰি আছে উইদাউট মানে ইলিগেল, উইদাউট কোনো লাইচেঞ্চ। গতিকে আমি তাৰ দোকান আৰু ঘৰ চাৰ্চ কৰিছোঁ আজি খবৰ খবৰৰ ভিত্তিত, আৰু তেওঁৰ ঘৰত 58 কাৰ্টন তাৰ ঘৰৰ পৰা আমি ৰিকভাৰ কৰিছোঁ। মানুহটো আমি নাপালোঁ আৰু কিন্তু কাৰ্টনখিনি আমি চিজ কৰি ইন দ্য মিন টাইম এই মাত্ৰ আহি পেলাই আমি থানা পাইছোঁ, চম্ভাই দিছোঁ, এই সময়তে আইনমতে ব্যৱস্থা লোৱা হ'ব। লংঘাট হোজাই জিলাৰ প্ৰশাসন পৰিবহণ বিভাগৰ ব্যাপক তালাচী অভিযান। হেলমেট আৰু ছিট বেল্ট নলগোৱা আৰোহীক জৰিমনা। সন্মুখত 31 ডিচেম্বৰ আৰু নৱবৰ্ষ আহি আছে যদিও মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে 31 ডিচেম্বৰ যাতে কোনো ধৰণৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাবলগীয়া নহয় তাৰ বাবে এতিয়া সষ্টম হৈ পৰিছে আৰক্ষী প্ৰশাসন। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে হোজাই জিলা পৰিবহণ বিভাগেও ইতিমধ্যে জিলাখনৰ বিভিন্ন প্ৰান্তত হেলমেটবিহীন আৰু ছিট বেল্ট নলগোৱা লোকৰ বিৰুদ্ধে ব্যাপক অভিযান অব্যাহত ৰাখিছে। চিএম ছাৰ আৰু আমাৰ অনাৰেবল ট্ৰান্সপৰ্ট মিনিষ্টাৰ ছাৰৰ নিৰ্দেশত আমি আজি ইয়াতে জইণ্ট ড্ৰাইভ কৰি আছোঁ। আমি কেইবাদিনৰ পৰা এইটো চলি আছে, স্পেচিয়েলি ফৰ নিউ ইয়াৰ্ছ আৰু এই পিকনিক যোনখিনি এতিয়া আমাৰ আৰম্ভ হ'ব, সেইকাৰণে ইয়াতে আমাৰ ডিষ্ট্ৰিক্ট প্ৰশাসন, ট্ৰান্সপৰ্ট আৰু পুলিচ একেলগে আছে। আমি বিশেষকৈ হেলমেট আৰু ছিট বেল্ট আইন নামানা মানুহৰ ওপৰত আমি ফাইন লগাই আছোঁ, চাই আছোঁ। মোৰ ফালৰ পৰা মই এইটোৱে সবকে ৰিকুৱেষ্ট কৰিম, প্লিজ আইন মানি চলিব। কোনো ধৰণৰ ড্ৰাইভাৰে যেন ধূম্ৰপান কৰি বা মানে ড্ৰাংক হৈ কেনে গাড়ী নচলায় সেইটোৱে মই ক'ম। আৰু স্পীড লিমিটিং ডিভাইচ আমাৰ চাৰিওফালে আছে, ইনফেক্ট আমি স্পীডটো বিৰাটকৈ চাম, কাৰণ কি এক্সিডেণ্টৰ মেজৰ কজ হ'ল স্পীড, বেছিকৈ জোৰকৈ গাড়ী চলোৱাটো। তো কাইণ্ডলি মই সজাই সবকে কৈ আছোঁ যোনে ইয়াতে থাকে কি প্লিজ ভালকৈ আইন মানি চলিব। যান বাহন আইন ভংগ কৰি মদ্যপান কৰি গাড়ী চলোৱা, হেলমেট নিপিন্ধাকৈ গাড়ী চলোৱা, বেছি স্পীডত গাড়ী চলোৱা, বাইক চলোৱা, এইখিনি যাতে নঘটে আৰু এক্সিডেণ্ট যাতে আমি নোহোৱাকৈ ৰাখিব পাৰোঁ তাৰ কাৰণে আমি পুলিচ প্ৰশাসন, এক্সাইজ, DTO, আমি চিভিল এডমিনিষ্ট্ৰেশ্যন আটাই মিলি পেলাই ঠায়ে ঠায়ে আমি চেক কৰি